তোমালৈ বৰকৈ মনত পৰিছে মা। আগতে যে ৰাতিপুৱা দেৰিলৈকে শুই থাকিলেও তুমি একো নোকোৱা। এতিয়া মই পুৱাই উঠো ঘৰৰ সমস্ত কাম কৰিবলৈ। তেতিয়া তোমালৈ বৰকৈ মনত পৰে মা। কলেজৰ এছাইনমেণ্টবোৰ কৰি ৰাতি দেৰিলৈকে থাকিলে যে তুমি কোৱা টোপনি ক্ষতি নকৰি শুই থাকিবলৈ। এতিয়া সেইবোৰ একো নকৰাকৈ মাজনিশালৈকে টোপনিয়ে নাহে মা। তেতিয়াও তোমালৈ বৰকৈ মনত পৰে। আগতে মোৰ পচন্দৰ আঞ্জা দিয়া বুলি কৈ ডাইনিঙত বহি হুলস্থুল কৰিছিলোঁ। আজিকালি সকলোৰে পচন্দৰ বনাওঁতে খুৱাওঁতে নিজৰ পচন্দবোৰ পাহৰিয়ে গৈছোঁ মা। মোৰ মুখত এটা পিম্পল হ'লেই যে তুমি ঘৰুৱা ফেচ পেক বনাই দিছিলা। অলপ জ্বৰ কাহ হ'লেই যে এটাৰ পিছত এটা যত্ন লৈছিলা। এতিয়া কাৰোবাৰ বেমাৰ হ'লে মই সকলোৰে চোৱা চিতা কৰোঁ, কিন্তু মোৰ কিবা এটা হ'লে চাবলৈ কাৰো সময় নাই মা। তেতিয়াও তোমালৈ বৰকৈ মনত পৰে। আগতে তোমাৰ লগত বহি ৰাতি যে বহুত দেৰিলৈকে হিন্দী চিৰিয়েলবোৰ চাইছিলোঁ। এতিয়া সেইবোৰ অভ্যাস একেবাৰে এৰিলোঁ মা। সকলোৱে টিভি চোৱাৰ সময়ত মই চাহৰ যোগাৰ কৰোঁতে সময়বোৰ কিটচেনতে পাৰ হৈ যায়। তেতিয়াও তোমালৈ বৰকৈ মনত পৰে মা। মোৰ প্ৰতিটো ভাল পোৱা বেয়া পোৱা তুমি ভালকৈ জানা মা। মই কি কাপোৰ পিন্ধি ভাল পাওঁ, কি খাই ভাল পাওঁ, কেনেকুৱা গান ভাল পাওঁ, কেনেকুৱা চিনেমা চাই ভাল পাওঁ। কিন্তু এতিয়া মোৰ পচন্দবোৰ সলনি কৰিছোঁ মা। বেয়া পোৱাবোৰ আঁকোৱালি ল'বলৈ শিকিছোঁ। তেতিয়াও তোমালৈ বৰকৈ মনত পৰে মা। আগতে মই কিবা এটা ভুল কৰিলে তুমি এষাৰ দুষাৰ গালি দি শুধৰাই দিয়া। এতিয়া মই ভুল কৰিলেচোন সকলোৱে মোৰ ভুলবোৰ শুধৰাই দিয়াতকৈ দুখবোৰ ওপৰত জাপিহে দিয়ে। তেতিয়াও তোমালৈ বৰকৈ মনত পৰে মা। এখন ঘৰলৈ যেতিয়া এজনী বোৱাৰী আহে, তাই নিজৰ ঘৰখনৰ সকলোকে এৰি আহিব লগা হয়। নিজৰ ভাল লগাবোৰো তেনেকৈয়ে থাকি আহে। কেতিয়াবা মৰম চেনেহবোৰো এৰি আহিব লগা হয় আৰু এটা নতুন জীৱনলৈ যাত্ৰা কৰে। এই যাত্ৰাত নিজৰ ঘৰৰ দৰে সকলোখিনি পোৱাৰ আশাত অহা এজনী ছোৱালীক তেওঁৰ স্বামীয়ে সকাহ দি ক'ব পাৰে যে একো সলনি নহয়, সকলো একেই থাকিব। কিন্তু তেনেকুৱা নহয়। সেইবাবে চাগে কেতিয়াবা তোমালৈ বৰকৈ মনত পৰে মা।